নমস্কাৰ বন্ধুসকল, আসাম এক্সাম প্ৰিপাৰেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। আজি আমি নাম্বাৰ চিষ্টেমৰ অৰ্থাৎ মেথছৰ আমাৰ ক্লাছ নাম্বাৰ 3 হয়, আমি মেথছৰ নাম্বাৰ চিষ্টেম লেচনটো পঢ়ি আছোঁ। আমাৰ নাম্বাৰ চিষ্টেমৰ আজি আমি কেইটামান কুৱেশ্যন কৰিম। আমাৰ পৰীক্ষাত আহিবলগীয়া কুৱেশ্যন হয় এইখিনি, আপোনালোকে এইখিনিৰ ওপৰতে আপোনালোকে পৰীক্ষাত কুৱেশ্যন দেখা পাব। গতিকে আপোনালোকে এইখিনি প্ৰেক্টিছ কৰিব, মই লাষ্টত আমাৰ কুৱেশ্যনখিনি কেইটামান কুৱেশ্যন হোমৱৰ্ক হিচাপে দিম। নেক্সট দ্বিতীয় ক্লাছটোতো মই কেইটামান হোমৱৰ্ক হিচাপে দিছিলোঁ, কেইজনমানে কমেণ্ট বক্সত উত্তৰটো কৈছিলে, মই দুটা ভুল পাইছোঁ বাৰু, তথাপিও মই সেইখিনি আমাৰ এই ভিডিঅ'টোৰ শেষত পুনৰ আলোচনা কৰিম। আহক আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'খিনি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু লগতে শ্বেয়াৰো কৰি দিব, আৰু লগতে যদি কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আমাৰ আজিৰ প্ৰথম কুৱেশ্যনটো আছে যে এটা সংখ্যা আৰু সংখ্যাটোৰ এক পঞ্চমাংশৰ পাৰ্থক্য 84, এতিয়া সংখ্যাটো কি হয়? আমি বেচিক লেভেলৰ পৰাই ষ্টাৰ্ট কৰিব লাগিব। আমাৰ নাম্বাৰ চিষ্টেমত আৰু কুৱেশ্যন আছে আমাৰ পৰীক্ষাত, এইখিনিৰ ওপৰতেও আহে, গতিকে এইখিনি ভালদৰে চাব। আমি কনচেপ্টখিনি ভালদৰে ক্লিয়াৰ হ'লে আমি পৰীক্ষাত কুৱেশ্যনটো ভালদৰে শুদ্ধকৈ কৰিব পাৰিম। আমাৰ এই ইয়াত যে কৈছে যে এটা সংখ্যা আৰু সংখ্যাটোৰ এক পঞ্চমাংশৰ পাৰ্থক্য, পাৰ্থক্য মানে অংকটোত এইটোৱে বুজিব যে এটাৰ পৰা আনটোৰ যিটো ডিফাৰেঞ্চ, অৰ্থাৎ এটাৰ পৰা আনটো যদি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ 84। এতিয়া সংখ্যাটোতো আমাকতো দিয়া নাই, সংখ্যাটো উলিয়াবলৈ কৈছে, ধৰি ল'লোঁ আমি সংখ্যাটো এক্স। অ'কে, আৰু কৈছে এটা সংখ্যা এক্স ধৰিলোঁ আৰু সংখ্যাটোৰ এক পঞ্চমাংশ, সংখ্যাটোৰ এক পঞ্চমাংশ মানে পাঁচ ভাগৰ এক অংশ, কিহৰ, সংখ্যাটোৰ মানে এক্সৰ পাঁচ ভাগৰ এক অংশৰ পাৰ্থক্য, মানে সংখ্যাটোৰ পৰা সেই সংখ্যাটোৰ এক্সৰ পাঁচ ভাগৰ এক অংশ যদি আমি বিয়োগ কৰি দিওঁ ক'ৰ পৰা, সেই সংখ্যাটো এক্সৰ পৰা, তেতিয়াহ'লে সেই বিয়োগফলটো অৰ্থাৎ তাৰ পাৰ্থক্যটো থাকে 84। অ'কে, এতিয়াহ'লে আমি সংখ্যাটো উলিয়াব লাগে, মানে কিন্তু এক্সৰ মানটো উলিয়াব লাগে। এতিয়া চাব, অৰ্থাৎ আমি সমীকৰণটো পাতি ল'লোঁ, এতিয়া আমি এক্সৰ মানটো যদি ইয়াৰ পৰা উলিয়াই দিওঁ তেতিয়াহ'লে আমাৰ এনচাৰটো হৈ যাব। এতিয়া চাব, আমি এক্স মাইনাছ এক্স, এই ৰ মানে হৈছে পূৰণ, অৰ্থাৎ এক্স ইনটু 1/5 = 84 =, এতিয়া এক্স মাইনাছ এই ফাইভ যে আছে, ফাইভটো তলতো আছে আৰু সেই এক্সটো যে এক্সটো ওপৰত থকাই বুজায়, অৰ্থাৎ এক্স ইনটু 1 = এক্সেই হয় ওপৰত, সমান কিমান হ'ব 84। এতিয়া চাব ইয়াত কি হয়, আমাৰ এই এক্সৰ প্ৰত্যেক সংখ্যাৰ তলতে 1 এটা থাকে, যিহেতু আমি এক্সটো এটা সংখ্যা বুলি ধৰি লৈছোঁ, গতিকে কি হয় এক্সৰ তলতো 1 আছে। এতিয়া 5 আৰু 1ৰ এলচিএম হৈছে, অৰ্থাৎ লসাগু হৈছে 5। এতিয়া আমি এলচিএম আৰু এইচএফৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আমি দিম বাৰু, কিন্তু এইটোৱে বুজিব যে কোনো সংখ্যাৰ তলত যদি এনেকুৱা ভগ্নাংশ যদি আমাৰ এনেকৈ যোগ বা বিয়োগ কৰিবলগীয়া হয় তেতিয়াহ'লে কি হয়, এই সংখ্যাটোৰ দুইটাৰে হৰণ যোৱা এটা সংখ্যা আমি বাছিব লাগিব। এতিয়া 1 আৰু 5 দুইটাই কি হয় 5ক হৰণ যায়, গতিকে আমি সেই 5টো আমি বাছি ল'লোঁ। এতিয়া 1টোৱে এই 5ক কেইবাৰ যায়, 5 বাৰ যাব, সেই 5টো কি কৰিব লাগিব ওপৰৰ এক্সৰ লগত পূৰণ কৰিব লাগিব, অৰ্থাৎ 5x হ'ল। তাৰপিছত আহিলে মাইনাছ, যিহেতু মাইনাছ চিন আছে গতিকে আমি মাইনাছ দিলোঁ, আকৌ এই 5টো কি হয়, এই 5ক কেইবাৰ যায়, এবাৰ যায়, গতিকে সেই 1টো কি কৰিব লাগিব, 1টো আকৌ এক্সৰ লগত পূৰণ কৰিব লাগিব, আৰু 1টোৰ লগত যদি আমি এক্সৰ লগত পূৰণ কৰোঁ 1 × x = xএ হ'ব, = কিমান হ'ব 84। অ'কে, সমান। এতিয়া চাব 5x - x কিমান থাকিলে, 5x-ৰ পৰা যদি আমি এটা এক্স বিয়োগ কৰোঁ কিমান থাকিব 4x থাকিব, আৰু এই 5টো যে ইয়াত হৰণ হৈ আছে দেখিছে, সিফালে গ'লে কি হ'ব, জানো যে আমি যে সমান চিনৰ যদি এটা ছাইডে আমাৰ কোনো সংখ্যা হৰণ পূৰণ বিয়োগ যোগ হৈ থাকে তেতিয়াহ'লে সিফালে গ'লে চিনৰ সলনি হয়, গতিকে 5টো যদি ইয়াত হৰণ হিচাপে আছে, হৰ হিচাপে আছে, ইফালে গ'লে কি হ'ব 84 লগত পূৰণ হৈ গুচি যাব। অ'কে, এতিয়া চাব এক্সটো যিহেতু কি হয় 4 লগত পূৰণ হৈ আছে, গতিকে আমি এক্সটো ৰখালোঁ, এই 4টো সিফালে গ'লে কি হ'ব, যিহেতু ইয়াত পূৰণ হৈ আছে সিফালে গ'লে ডিভাইড হ'ব, অৰ্থাৎ 4টো তললৈ গুচি যাব, ওপৰত থাকিলে 84 × 5। এতিয়া যদি আমি এইটো কটাকটি কৰোঁ 4 × 84 কেইবাৰ যাব, 4 × 2 = 8, 4 × 1 = 4, অৰ্থাৎ কি থাকিলে 21 × 5 থাকিলে, অৰ্থাৎ ইয়াৰ যদি পূৰণ কৰি দিওঁ কিমান হ'ব 5 × 5 = 5, 5 × 2 = 10, অৰ্থাৎ 105। গতিকে ইয়াৰ এনচাৰটো কিমান হ'ব 105। গতিকে আপোনালোকে যদি কিবা বুজি পোৱা নাই পুনৰ আকৌ এবাৰ চাই দিব, তেতিয়া ভালদৰে বুজি পাব। ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ কোন, অপশ্যন নাম্বাৰ চি ইজ দ্য কাৰেক্ট, 105। এতিয়া কুৱেশ্যন নম্বৰ 2, আমাৰ আজিৰ 2 নম্বৰ কুৱেশ্যনত আছে যে এটা সংখ্যাৰ পৰা 675%ৰ 2/3 অংশ বিয়োগ কৰিলে বিয়োগফল হয় 320। সংখ্যাটো হ'ব 300, 620, 720, 500, অৰ্থাৎ কি আছে, এটা সংখ্যাৰ পৰা আমি ধৰি ল'লোঁ সংখ্যাটো এক্স, অ'কে, সেই সংখ্যাৰ পৰা 675%ৰ 2/3 অংশ, অৰ্থাৎ এটা সংখ্যাৰ পৰা 600ৰ, অৰ্থাৎ কি হয় সেই সংখ্যাটোৰ 600ৰ 75%ৰ 2/3 অংশ, অৰ্থাৎ 600ৰ 75%ৰ
টু বাই থ্রি অংশ যদি আমি বিয়োগ করো কিমানৰ এটা সংখ্যাৰ পৰা ছিক্স হাণ্ড্ৰেডৰ ইমান বিয়োগফল কিমান হয় 320 অ'কে তেতিয়াহ'লে আমাৰ সংখ্যাটো কিমান হ'ব সেইটো সুধিছে অৰ্থাৎ কি কৰিব লাগিব এইটো বিয়োগ কৰি দিব লাগিব অৰ্থাৎ কি সেই সংখ্যাটোৰ পৰা এটা সংখ্যাৰ পৰা 675 টু বাই থ্রি অংশ অ'কে এটা আমি কি কৰিম সেই সংখ্যাটোৰ পৰা কি কৰিম প্ৰথমতে এই ভিতৰ এই টাৰ্মটো আমি চিম্প্লিফাই কৰি ল'ম 600 মানে পূৰণ 75% মানে 75/100 অ'কে ইনটু ৰ মানে পূৰণ 2/3 ইজ ইকুৱেল টু 320 এতিয়া চাব 75% যে আছে 75% মানে হৈছে 75/100 অৰ্থাৎ আমি ইয়াক চিম্প্লিফাই কৰিব পাৰোঁ 25ৰে যদি আমি ইয়াক কাটো 25ে কিবা যাব 3বাৰ যাব আৰু 25ে হওক 4বাৰ যায় অৰ্থাৎ 3/4 গতিকে তেনেক্ষেত্ৰত আমি কি কৰিব পাৰোঁ এই 75% থাকিলে আমি ডাইৰেক্ট 3/4 লিখি দিব পাৰোঁ কি কাৰণে গম পালে নিশ্চয় গতিকে আপোনালোকে এইটো মনত ৰখাব এইখিনি মনত ৰখাব যে যদি আমাৰ 10% হিচাপে থাকে তেতিয়ালৈকে এইটো কৰিব নালাগে ডাইৰেক্ট 1/10 লিখিব 20% থাকিলে কিমান লিখিব 1/5 লিখিব অ'কে কাৰণ 5×20 তাৰপৰা 25% থাকিলে 1/4 লিখিব 50% থাকিলে 1/2 লিখিব 75% থাকিলে 3/4 লিখিব যদি এনেদৰে লিখে তেতিয়াহ'লে আমাৰ এইবিলাক চিম্পল মানে আকৌ কটা কটা কৰিব দৰকাৰ নাই গতিকে আমি কি কৰিম এক্স মাইনাছ 600 ইনটু এই 75/100 অৰ্থাৎ আমি কি লিখি দিম 3/4 লিখি দিম গতিকে এইটো আপোনালোকে মনত ৰখাবই লাগিব তেতিয়া আমাৰ কি হ'ব আমাৰ অংকটো কৰিবলৈ আমাৰ সহজ হ'ব নতুবা আমাৰ এই কটা কটা কৰি থাকোঁতে বহুত টাইম যাব 2/3 ইজ ইকুৱেল টু 320 এতিয়া কটা কটা কৰি দিয়ক 3×3 গ'ল তাৰপৰা 2 ইয়াক গ'ল 2×2 = 4 আকৌ সেই তলৰ 2টোৱে আকৌ ওপৰৰ 600 গ'লে কিমান হ'ব 600 যদি আমি কটাওঁ কিমান হ'ব 2×3 = 6 অৰ্থাৎ 300 হ'ব কাৰণ 2×6 300 যাব এতিয়া কি থাকিলে ইয়াত এক্স মাইনাছ 300 থাকিলে ইফালে কি থাকিলে 320 আছে চাব এই 320 যদি মাইনাছত আছেনে মাইনাছত আছে গতিকে আমি এই 300 যদি মাইনাছত আছে সিফালে গ'লে কি হ'ব কাৰণ আমাৰ এক্সৰ টাৰ্মটোহে লাগে গতিকে আমি এক্সটো যদি উলিয়াবলৈ হয় এই 300 মাইনাছত যে আছে সিফালে লৈ গ'লে 320 লগত কি হ'ব প্লাছ হ'ব যদি আমি প্লাছ কৰোঁ তেতিয়াহ'লে ইয়াৰ এঞ্চাৰটো হ'ব কিমান 300 600 আৰু 20 অৰ্থাৎ 620 গতিকে আমাৰ এই যিটো সংখ্যা কথা কৈছিলে সংখ্যাটো যিটো উলিয়াবলৈ কৈছিলে সেই সংখ্যাটো হৈছে 620 অপশ্যন বি ইজ দ্য কাৰেক্ট গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন মই শেষত দিম আপোনালোকে এইখিনি প্ৰেক্টিচ কৰিব এটা কুৱেশ্যন নাম্বাৰ 3 আহিলে আমাৰ এই কুৱেশ্যনটো বহুতেই ইম্পৰ্টেণ্ট হয় আমি যিকেইটা কুৱেশ্যন ডিছকাছ কৰিছোঁ নাম্বাৰ চিষ্টেমৰ বহুতেই ইম্পৰ্টেণ্ট হয় এইখিনিৰ ওপৰতে আপোনালোকে পৰীক্ষা দেখা পাব কুৱেশ্যন এটা সংখ্যা 31তকৈ যিমান ডাঙৰ 75তকৈ সিমান সৰু সংখ্যাটো অৰ্থাৎ সংখ্যাটো 31তকৈ যিমান ডাঙৰ সেই সংখ্যাটো 75তকৈ সিমানে সৰু অৰ্থাৎ কি হয় সংখ্যাটো 75 আৰু 31ৰ মাজতে থাকিব 31তকৈ যিমান ডাঙৰ সেই 75তকৈ সিমান সৰু মানে কি হ'ব লাগিব মাজত থাকিব লাগিব অৰ্থাৎ আমি যদি চিম্পলি এটা সৰু সংখ্যা এটা কৰোঁ যে এটা সংখ্যা 4তকৈ যিমান ডাঙৰ 9তকৈ সিমান সৰু মানে সংখ্যাটো কি হ'ব লাগিব 4 আৰু 9ৰ মাজত থাকিব লাগিব বা এটা সংখ্যা 4তকৈ ডাইৰেক্ট পইণ্টৰ এটা লোৱাতকৈ আমি ডাইৰেক্ট গোটা নাম্বাৰ এটাকে লৈছোঁ 10 লৈছোঁ এটা সংখ্যা 4তকৈ যিমান ডাঙৰ 10তকৈ সিমান সৰু মানে 4 আৰু 10ৰ মাজত কি আছে 4 আৰু 10ৰ একেবাৰে সোঁমাজত কি আছে আমি যদি কওঁ 7 আছে অ'কে অৰ্থাৎ কি হ'ব 7তকৈ 4টো 3 সৰু আৰু 10তকৈ 7 অৰ্থাৎ 4তকৈ 7টো মানে 3 ডাঙৰ আৰু 10তকৈ 7টো কিমান 3 সৰু অৰ্থাৎ কি হ'ব লাগিব সেই 4ৰ লগত 3 যোগ কৰিলে 7 পাম 10ৰ পৰা 3 বিয়োগ কৰিলে 7 পাম অৰ্থাৎ কি হ'ল এই 4 আৰু 10ৰ মাজতে একেবাৰে সোঁমাজতে 7টো আছেনে গতিকে আমি এই 31 আৰু 75ৰ একেবাৰে সোঁমাজতো উলিয়াব লাগিব তাৰ কাৰণে কি কৰিব লাগিব আমি সেই 31 আৰু 75ৰ মাজত আমি কি কৰিব লাগিব ইহঁতৰ গড় মান ল'ব লাগিব সেই গড় মানটোৱে হ'ব আমাৰ ইহঁত দুটাৰ মাজৰ সংখ্যাটো যিয়ে 31তকৈ যিমান ডাঙৰ হ'ব 75তকৈ সিমানে সৰু হ'ব অৰ্থাৎ কি হ'ব 31 আৰু 75ক যোগ কৰি পেলাই 2ৰে হৰণ কৰি দিব লাগিব অৰ্থাৎ গড় মান উলিয়াটো নিশ্চয় জানে যিমানটা সংখ্যা আছে সিমানটা সংখ্যা যোগ কৰি পেলাই যিমান সংখ্যা সেই সংখ্যাৰে হৰণ কৰি দিব লাগিব অৰ্থাৎ দুটা সংখ্যা আছে 31 আৰু 75 গতিকে 2ৰে হৰণ কৰিছোঁ গতিকে কিমান হ'ব 31 আৰু 75 যদি আমি যোগ কৰোঁ কিমান হ'ব 106 হ'ব আৰু তলত কি আছে 2 আছে যদি আমি হৰণ কৰোঁ 2×106 যদি হৰণ কৰোঁ কিমান হ'ব 2×5 = 10 2×3 = 6 অৰ্থাৎ 53 অৰ্থাৎ 31 আৰু 75ৰ মাজতে একেবাৰে সোঁ মাজতে কি সংখ্যা আছে 53 সংখ্যাটো আছে যিটো 53তকৈ 31টো
অর্থাৎ একত্ৰিশতকৈ 53টো যিমান ডাঙৰ হয় 75তকৈ 53টো সিমানেই সৰু হয় গতিকে অপশ্যন কোনটো অপশ্যন সি ইজ দ্য কৰেক্ট 53 গতিকে মই এনেকুৱা ধৰণৰ কুৱেশ্যন পিছত দিম আপোনালোকে সেইখিনি প্ৰেক্টিচ কৰিব এইটো বুজি লৈ এতিয়া এই কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ 4 এটা সংখ্যাক 75ৰে ভাগ কৰিলে ভাগে থাকে 17 যদি সংখ্যাটোক 15ৰে ভাগ কৰা হয় তেন্তে ভাগে কিমান হ'ব এতিয়া মই সংখ্যাটো দিয়া নাই কিন্তু আমাক সংখ্যাটো সোধা নাই সংখ্যাটো হৰণ কৰিলে 15ৰে হৰণ কৰিলে ভাগে কিমান হয় সেইটোৱে সুধিছে গতিকে আমি এইটো আমি বহুত শ্বৰ্ট ট্ৰিক্সত কৰিব লাগিব চাব এটা সংখ্যাক আমি ধৰি ল'লোঁ সংখ্যাটো এক্স 75ৰে ভাগ কৰিলে যদি আমি ইয়াক 75ৰে ভাগ কৰোঁ তেতিয়া ভাগে থাকে অৰ্থাৎ যিটো আমাৰ শেষত থাকিব সেইটো 17 থাকিব অ'কে এতিয়া এই যিটো সংখ্যা এক্সক যদি আমি এই 15ৰে যদি ভাগ কৰোঁ তেতিয়াহ'লে আমাৰ ভাগে কিমান থাকিব সেইটো সুধিছে অ'কে তাৰ কাৰণে আপোনালোকে কি কৰিব চাব যে প্ৰথমতে এই 75ৰে ভাগ কৰিলে আমাৰ যিটো ভাগে 17 থাকে এয়া চাব 15ৰে যেতিয়া ভাগ কৰিলেছে সেই 15ৰে ভাগ কৰোঁতে আমাৰ কি কৰিব লাগিব প্ৰথমতে যিটোৰে ভাগ কৰিছে সেই সংখ্যাটো প্ৰথমতে হৰণ যায় নে নাযায় চাই ল'ব অৰ্থাৎ কি কৰিব লাগিব সেই 15ৰে এই 75ক প্ৰথমে যাক এক্সক যে হৰণ কৰিছিলে 75ৰে যি যাৰ ভাগ সেইটো আমাক দিয়া আছে সেই 75ক সেই 15ৰে হৰণ যায় নে নাযায় চাব লাগিব অৰ্থাৎ 15ৰে 75ক হৰণ যাবনে নিশ্চয় যাব 5×15 = 75 অৰ্থাৎ 15ৰে 75ক সম্পূৰ্ণৰূপে বাৰ যায় 5 বাৰ যাব 5×15 = 75 তেতিয়া যদি বাৰ যায় তেতিয়া কি কৰিব এই যিটো সংখ্যা সেই সংখ্যাটোৰ আৰু এই যিটো 75ৰে সংখ্যাটো হৰণ কৰিলে যিটো ভাগে সেই ভাগেটোৰ মাজৰ যিটো ডিফাৰেঞ্চ সেই ডিফাৰেঞ্চটো চাব আৰু সেই ডিফাৰেঞ্চটোৱে হ'ব আমাৰ এনচাৰটো অৰ্থাৎ কি চাব লাগিব প্ৰথমতে চাব যে এই 15টোৱে ওপৰৰ যি ডাঙৰ ডাঙৰ সংখ্যাটোক হৰণ কৰাৰ কথা কৈছিলে সেই 75 সেই 75 সম্পূৰ্ণৰূপে হৰণ যাব নাযাব যাব নিশ্চয় যদি যায় তেতিয়া কি কৰিব প্ৰথম সংখ্যাটোৰে হৰণ কৰিলত যিটো ভাগে পাইছিলে সেই ভাগেটোৰ পৰা সেই দ্বিতীয় যিটো সংখ্যাৰে হৰণ কৰাৰ কথা কৈছিলে সেই হৰণ কৰা সংখ্যাটোক বিয়োগ কৰি দিব অৰ্থাৎ কিমান 17ৰ পৰা আমাৰ এই 15টো মাইনাছ কৰি দিব অৰ্থাৎ কিমান থাকিব 2 থাকিব গতিকে ইয়াৰ এনচাৰটো হ'ব অপশ্যন এ 2 অৰ্থাৎ সেই সংখ্যাটোক যিটো আমাৰ সংখ্যা দিয়া নাই 17ৰে ভাগ কৰিলে ভাগে 17 থাকে তেতিয়া 15ৰে যদি ভাগ কৰোঁ সেই সংখ্যাটো তেতিয়াহ'লে ভাগে থাকিব 2 অ'কে গতিকে তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে এনেদৰে কৰিব প্ৰথমতে চাই ল'ব যে পিছৰ সংখ্যাটোৱে আগৰ সংখ্যাটো হৰণ যায় নাই যদি যায় তেতিয়াহ'লে প্ৰথমৰ যিটো ভাগে আছে সেই ভাগেটোৱে পাছত হৰণ কৰিবলগীয়া সংখ্যাটোক বিয়োগ কৰি দি দিব অ'কে এই কুৱেশ্যনটো চাব বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আমাৰ 5 নম্বৰ কুৱেশ্যন হয় এজন ল'ৰাক আমাৰ এনেকুৱা ধৰণৰ কুৱেশ্যনে সাধাৰণতে সোধে এজন ল'ৰাক এটা সংখ্যা 12ৰে পূৰণ কৰিবলৈ কোৱাত ভুলতে 21ৰে পূৰণ কৰিলে আৰু শুদ্ধ উত্তৰতকৈ 63 বেছি পালে পূৰণ কৰিবলগীয়া সংখ্যাটো কি আছিলে চাব এজন ল'ৰাক এটা সংখ্যা 12ৰে পূৰণ কৰিবলৈ ক'লে অৰ্থাৎ আমি ধৰি ল'লোঁ সংখ্যাটো এক্স ইয়াক 12ৰে পূৰণ কৰিব ক'লে কিন্তু কি হয় ল'ৰাটোৱে ভুলতে এই 12 ঠাইত 21ৰে পূৰণ কৰি দিলে অৰ্থাৎ এই 12 ঠাইত কিহেৰে পূৰণ কৰি দিলে 21ৰে পূৰণ কৰি দিলে অ'কে আৰু যিটো শুদ্ধ উত্তৰ হ'ব লাগিছিলে 12ৰে পূৰণ কৰিলে যিটো শুদ্ধ উত্তৰ পালোহেঁতেন সেই সংখ্যাৰ লগত পূৰণ কৰিলে তেতিয়া 63 বেছি পালে অৰ্থাৎ 21ৰে পূৰণ কৰিলে নাই সংখ্যাটোতকৈ যদি 21ৰে পূৰণ কৰোঁ 12তকৈ যদি 21 ডাঙৰ গতিকে সংখ্যাটোৰ আমাৰ পূৰণফলটো বেছি পামেই গতিকে কি হ'ল সি যিটো এনচাৰ পাব লাগিছিলে তাতকৈ কি হ'ল উত্তৰটো 63 বেছি পালে অৰ্থাৎ কি হয় যিমান উত্তৰ পাব লাগিছিলে তাতকৈ 63 বেছি পালে এতিয়া পূৰণ কৰিবলগীয়া সংখ্যাটো কি অৰ্থাৎ সেই যিটো পূৰণ কৰিবলগীয়া সংখ্যা এক্স আছিলে সেইটোকে সেইটো সুধিছে তাৰ কাৰণে কি কৰিব লাগিব চাব এই 12ৰে যে পূৰণ কৰিছিলে প্ৰথম 12ৰে যে পূৰণ কৰিছিলে আৰু কিন্তু অৰ্থাৎ 12ৰে পূৰণ কৰিব লাগিছিলে একচুৱেলি 21ৰে পূৰণ কৰি দিলে অৰ্থাৎ 21ৰে পূৰণ কৰিলে এই সিহঁতৰ মাজৰ যিটো ডিফাৰেঞ্চ সেই ডিফাৰেঞ্চটো কিনো মানে 12ৰ ঠাইত 21 পাতিলে গতিকে কিমান সি বেছি পাতিলে অৰ্থাৎ কি কৰিব লাগিব 21ৰ পৰা 12টো আমি বিয়োগ কৰিব লাগিব যদি আমি 21ৰ পৰা 12টো বিয়োগ কৰোঁ অৰ্থাৎ যিটো ভুলতে পাতিলে সেই অৰিজিনেল নাম্বাৰটোৰ পৰা সেইটো মানে তাহাঁতৰ মাজৰ ডিফাৰেঞ্চটো চাব লাগিব সিহঁতৰ ডিফাৰেঞ্চটো কিমান হয় সিহঁতৰ ডিফাৰেঞ্চটো হয় 9 কাৰণ 21ৰ আৰু 12ৰ মাজৰ ডিফাৰেঞ্চ হৈছে 9 তেতিয়া চাব লাগিব সেই যিহেতু 9 ডিফাৰেঞ্চ হ'ল সেই 9 ডিফাৰেঞ্চটোৱে কি কৰি লাগিব যিটো আমাৰ বেছিকৈ পালে যিটো আমাৰ শুদ্ধ উত্তৰতকৈ যিটো বেছিকৈ পালে সেই বেছিকৈ পোৱা সংখ্যাটোক সেই ডিফাৰেঞ্চটোৱে কি বুলিব হৰণ কৰি দিব লাগিব অ'কে হৰণ কৰি দিব লাগিব আৰু হৰণ কৰিলে যিটো এনচাৰ হ'ব সেইটো হৈছে আমাৰ পূৰণ কৰিবলগীয়া সংখ্যাটো এতিয়া 9ৰে যদি আমি 63 হৰণ কৰোঁ কিমান হ'ব 9 7 গুণ 63 7 9 গুণ 63 গতিকে 9ৰে যদি আমি 63ক হৰণ কৰোঁ 7 বাৰ যাব গতিকে ইয়াৰ এনচাৰটো কোনটো হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট 7 অৰ্থাৎ আমাৰ যিটো ল'ৰাটোৱে যিটো 12ৰে পূৰণ কৰিবলগীয়া যিটো সংখ্যা আছিলে সেই সংখ্যাটো হ'ব 7 অ'কে গতিকে এইটো আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰেক্টিছ কৰিব মই ইয়াৰ ৰিলেটেড কেইটামান আপোনালোকক উদাহৰণ এক্সাম হোমৱৰ্ক দিম আৰু লগতে এতিয়া আহকচোন আমি আপোনালোকক
যোৱাবাৰ যোৱা যিটো ভিডিঅ' আছিলে তাত আমি যিকেইটা হোমৱৰ্ক কৰিছিলোঁ সেইকেইটা ডিছকাছ কৰোঁ। মই এইকেইটা আপোনালোকক যোৱা ভিডিঅ'ত যোৱাটো ক্লাছত মই আপোনালোকক হোমৱৰ্ক হিচাপে দিছিলোঁ, কেইটামান দুজনমানে কমেণ্ট বক্সত দিছিলে উত্তৰটো, কিন্তু দুই এটা মই ভুল পাইছোঁ, গতিকে আপোনালোকক মই পুনৰ এইকেইটা ডিছকাছ কৰি দিছোঁ। তিনিটা ক্ৰমিক যুগ্ম সংখ্যাৰ যোগফল 60, ডাঙৰ সংখ্যাটো কি? এক চাব, ডাঙৰ সংখ্যাটো সুধিছে, সৰু সংখ্যাটো সোধা নাই। এতিয়া চাব, ইয়াৰ এনচাৰটো একচুৱেলি বহুতে 18 কৈছে, কিন্তু 18টো এনচাৰটো ভুল হয়। কেনেকৈ চাব? আমাৰ তিনিটা ক্ৰমিক যুগ্ম সংখ্যাৰ কথা কৈছে, অৰ্থাৎ কি কৰিব লাগিব, এটা এৰি এটা ল'ব লাগিব, অৰ্থাৎ এক্স ল'লোঁ, তাৰপৰা এক্স প্লাছ ওৱান ল'ব নোৱাৰোঁ, কোনটো এক্স প্লাছ টু ল'লোঁ, অ'কে, তাৰপিছত আৰু কি ল'লোঁ, এক্স প্লাছ থ্ৰী ল'ব নোৱাৰোঁ, কাৰণ যুগ্ম বুলি কৈছে এক্স প্লাছ ফ'ৰ ল'লোঁ, অ'কে। আৰু ইহঁত তিনিওটাৰ যিটো যোগফল সেইটো হৈছে 60। যদি ইয়াৰ পৰা আমি আপোনালোকে কেলকুলেট কৰি নিশ্চয় পাইছে, এক্সৰ মানটো আমি কিমান পাম, 18 পাম, অ'কে। ইয়াৰ পৰা এক্সৰ যিটো মান সেই ভেলুটো পাম 18। কিন্তু আমাক কৈছে ডাঙৰ সংখ্যাটো, যদি সৰু সংখ্যাটো কয় এক্স হ'লহেঁতেন 18 হ'লহেঁতেন, কিন্তু আমাক কৈছে ডাঙৰ সংখ্যা, ডাঙৰ সংখ্যাটো মানে কিমান, এক্স প্লাছ ফ'ৰ, অৰ্থাৎ এক্স প্লাছ ফ'ৰ, এতিয়া এক্স মানে কিমান, 18 পাইছোঁ, প্লাছ যদি আমি ফ'ৰ যোগ কৰোঁ তেতিয়া কিমান হ'ব, 22 হ'ব। গতিকে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি, 22, অ'কে। তাৰপিছত দ্বিতীয় কুৱেশ্যন হ'ল, একৰ পৰা 50লৈ তিনি অংকটো কেইবাৰ আছে? ইয়াত শুদ্ধটো হৈছে অপশ্যন বি, বহুতে দুই এজনে কমেণ্টত 16 দিছে। চাব, আপোনালোকে ভালদৰে এইখিনি প্ৰেক্টিচ কৰিব, ইজি বুলি পেলাই যে এনেকুৱা ধৰণৰ কুৱেশ্যন নাহে সেইটো নহয়, এনেকুৱা ধৰণৰ কুৱেশ্যনেই আহে পৰীক্ষাত সাধাৰণতে। আমাৰ কি হয়, চাব, একৰ পৰা দহৰ ভিতৰত তিনি এবাৰেই আছে, তিনিটো, তাৰপিছত আছে 13ত আছে, 23ত আছে, তাৰপিছত 30ত আছে, 31ত আছে, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41 আৰু তাৰ ভিতৰত আছে 43ত। গতিকে ইয়াত তিনি কেইবাৰ আছে চাব, এবাৰ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ, পাঁচবাৰ, ছবাৰ, ইয়াত দুবাৰ আছে, 6×2=8, 9বাৰ, 10, 11, 12, 13, 14, 15বাৰ। গতিকে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি, 15। তাৰপিছত ইয়াৰ 3নম্বৰ কুৱেশ্যনটো আছে যে এই সংখ্যাটোৰ 8 আৰু 5ৰ স্থানীয় মানৰ পাৰ্থক্য কিমান, সেইটো সুধিছে। ইয়াত চাব, 8টো কিমানত আছে, একক, দহক, শতক, হাজাৰত 8টো আছে, গতিকে কি হ'ল, 8000 হ'ল। তাৰপৰা চাব, 5টো ক'ত আছে, 5ৰ স্থানে মানে কিমান, একক, দহকত আছে, না 5×10 মানে কিমান, 50। যদি 8000ৰ পৰা 50টো বিক কৰি দিওঁ তেতিয়াহ'লে আমাৰ এনচাৰটো হ'ব 7950। অপশ্যন কোনটো, অপশ্যন চি ইজ দ্য কাৰেক্ট। তাৰপিছত আমাৰ পিছৰ কুৱেশ্যনটো চাব, পিছৰ কুৱেশ্যনটো বহুতে হয়তো খেলি কৈছে যে বুজি পোৱা নাই, মই বুজাই দিছোঁ ভালদৰে চাব। আমি ইয়াত কৈছে যে এটা সংখ্যা আৰু সংখ্যাটোৰ 2/3 অংশৰ যোগফল 35, সংখ্যাটো কি? চাব, এটা সংখ্যা ধৰা হ'ল, সংখ্যাটো আমি ধৰিলোঁ যেনিবা এক্স, অ'কে, আৰু সংখ্যাটোৰ 2/3 অংশ, সংখ্যাটোৰ এক্সৰ 2/3 অংশৰ যোগফল, মানে এটাক যোগ কৰি দিব লাগিব, তেতিয়া এনচাৰটো হয় 35। যদি এইটো আপোনালোকে সমাধান কৰে তেতিয়াহ'লে এনচাৰটো ওলাই যাব। কেনেদৰে মই কৈ দিছোঁ চাব, এক্স প্লাছ এক্সৰ 2/3 মানে কিমান, এক্স ইনটু 2/3 হ'লনে, অৰ্থাৎ আমি কি লিখিব পাৰোঁ, এইটো এক্স প্লাছ এক্সটোৰ ওপৰতে থকা হয় 2x/3 ইজ ইকুৱেল টু 35, অ'কে। আৰু এতিয়া যদি ইয়াত আমি এইটো কেলকুলেট কৰোঁ কিমান হ'ব, এলচিএম ল'লোঁ, ইয়াত এক এটা আছে, মই অথনি কৈছিলোঁৱেই, 3 ল'ব লাগিব, কাৰণ 1 আৰু 3 3 হৰণ যায়, আৰু 1 3 গ'লোঁ, 3 গ'ল, 3 এক্স কৰিলোঁ, 28x হ'ল, প্লাছ 3 আকৌ ইয়াক 1 গ'ল, 1 লগত 2x কৰিলোঁ, 2x হ'ল ইজ ইকুৱেল টু 35, অ'কে। মই পুনৰ এইফালে কৈ দিছোঁ, অংকটো এইফালে নাটিব, যিহেতু ইয়াত কি থাকিলে 2x 3x থাকিলে, আৰু ওপৰত কি থাকিলে 2x থাকিলে, 3x আৰু 2x কিমান হ'ল, 5x হ'ল, যিহেতু ইয়াত 3টো হৰণ হৈ আছে, সিফালে গ'লে কি হ'ব, পূৰণ হ'ব, অৰ্থাৎ 35×3 হ'ব, অ'কে। ইফালে হৰণ হৈ যায় সিফালে গুচি গ'লে কি হ'ব, 35ৰ লগত পূৰণ হ'ব। এতিয়া আমাৰ এক্সৰ মানটো উলিয়াব লাগে, এতিয়া এক্সৰ মানটো উলিয়াবলৈ হ'লে আমি কি কৰিম, এই 5টো যে আছে 5টো এক্সৰ লগত পূৰণ হৈ আছে, সিফালে গ'লে কি হ'ব, হৰণ হৈ গুচি যাব, অৰ্থাৎ 35×3। আকৌ 5ৰ প্ৰতিশত কিমান বাৰ গ'ল, 7 গ'ল, এতিয়া 7ৰ লগত 3 বন্ধ কৰিলে কিমান থাকিব, 21 হ'ব, অৰ্থাৎ আমাৰ যিটো এক্সৰ মান, অৰ্থাৎ যিটো সংখ্যাটো, সংখ্যাটো এক্স ধৰিছিলোঁ যে, সেই এক্সৰ মানটো কিমান, 21, গতিকে অপশ্যন কোনটো, অপশ্যন বি ইজ দ্য কাৰেক্ট, অ'কে। আপোনালোকে এইখিনি ভালদৰে প্ৰেক্টিছ কৰিব, মই ইয়াৰ পাছত আপোনালোকক কেইটামান হোমৱৰ্ক দিছোঁ, সেই হোমৱৰ্কখিনি কৰিব, হোমৱৰ্কখিনি কৰি পেলাই কমেণ্ট বক্সত উত্তৰটো জনাব। ধন্যবাদ।